Goro, helmet na rin man. Wala yun na fine. Yeah, Goro, we have to put us up with this. Logo, and yeah, Goro, we have to put us up with this. লগে মই নতুন দা ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো বুলা যে বটৰটো ডাউৰিয়া ইমানটা ভাল নহয় আৰু ভাগে কোনিছে নে তো মই মানে ইউজ কৰি আছো তো বয়াৰ মাইক হয় আগৰ ভাই মই মানে ভিডিও ইমানটা মানে ব্যৱহাৰ নকৰো দৰকৰি বুলা অসুবিধা হ'ব আৰু বহুত দীঘল আজি ভাবিলো অলপ ইউজকে কৈছ বহুত ইউজ কৰা নাই সো মাত্ৰ কেনেবা কোনিছে বা আজি মানে ভিডিওত একো বেলেগ একো দেখা নাপায় এনেই অলপ কিবা দেখাম আৰু এইটো বস্তু মই আজি আনবক্সিং কৰিম ফ্লিপকাৰ্টত বস্তু এটা অৰ্ডাৰ দিছিলোঁ কালি আহি পালে বস্তু মোৰ তাৰমানে কি বস্তুটো কি চ' আপোনালোককো দেখুৱাম মানে কালি মই এবাৰ খুলি কৰি চালোঁ মানে বস্তুটো ভাল আহিছেনে নাই আজি আকৌ আপোনালোকৰ এবাৰ আনবক্সিং কৰিম ত' বলক সেইটো চাই লওক ত' গাইজ এইটো হৈছে সেই বস্তুটো ত' বলক একেবাৰে খুলি কৰি চাওঁ এইবিলাক খোলা হৈ আছে দেখিবলৈ পাইছে এইডাল মানে কি মই ব্লগিং টাইপৰ এডাল দিছিলোঁ এইডাল টাইপৰ এডাল দেখিবলৈ পাইছে কেতিয়াবা ঘপককৈ মানে কিবাকিবি কাৰণে মানে অলপ অসুবিধা হয় মোবাইলটো হাতত লৈ থাকিবলৈ আৰু কিবা কাৰণে অসুবিধা হোৱাৰ কাৰণে মই এডাল অৰ্ডাৰ দি লৈছোঁ এডালক মানে গৰিলা টাইপত বুলি কোৱা হয় আৰু ইয়াৰ ভিতৰত পাব আপুনি এইটো ফোন মাউণ্ট পাব লগত চ' এইডাল ইয়াৰ এটা চাইডে এফালে নট লগাবলৈ এটা চাইডে এফালে পাব আৰু তলৰ ফালে পাব ভকৰতে মই তলৰ ফালে লগাই ল'ব লাগিব চাওক ইয়াতে দেখিছে নট এটা দিয়া হৈ আছে এইটো পেষ্ট কৰি দিয়াৰ পিছত মানে এইটো পেষ্ট কৰি দিলে ওলাই আহিব আপোনাৰ ওলাই আহিবলৈ নালাগে বাৰু আপুনি জাষ্ট চাই কেনেকৈ আকৌ মানে দিলে হ'ল এতিয়া মই এইডাল ফোন মাউণ্টটো লগাই ল'ম ইয়াত ওলাই ঘূৰাই আছিলোঁ এইডাল চাওক আপুনি মানে যেনেকৈ ভাঁজ কৰিব বিচাৰে তেনেকৈ ভাঁজ কৰিব পাৰিব আৰু বেছি দাম নহয় 300-350 ভিতৰত আৰামছে পাই যাব ফ্লিপকাৰ্টত অফাৰ থাকিলেতো আৰু কমত পাব মই আনিলোঁ এতিয়াৰ পৰা যিমান ব্লগ দেখা পায় সকলোবিলাক এইডালেৰে বনোৱা দেখা পাব মই মানে পৰ্ট্ৰেইট আকৌ আগৰ পৰাই আকৌ পৰ্ট্ৰেইট ডক্টৰ ভূপেন হাজৰিকা দেৱৰ পৰ্ট্ৰেইট এখন বাৰু মই ফেচবুকত পাই পেলাই আঁকিছিলোঁ এখন এনেই দীপলিনা বাক আঁকিছিলোঁ ইমান পাৰফেক্ট নহ'ল বাৰু তাৰপিছত এইফালে আছে আমাৰ ইউকে ভাই বাবু ভাইয়া তাৰপিছতে আছে আমাৰ বিকাশ দা তাৰপিছতে আমাৰ ডিম্পু দা এখন মই অঁকা বেছিদিন হোৱা নাই দুদিন তিনিদিনমান হৈছে নেকি মানে মই পৰ্ট্ৰেইট আঁকি আছোঁ পৰ্ট্ৰেইটখন ডিম্পুটাৰ পৰ্ট্ৰেইটখন অঁকাৰ পিছতে মই ইনষ্টাগ্ৰামত নতুনকৈ একাউণ্ট এটা খুলিছোঁ তাতে মই সেনেকৈ এনেকুৱা ধৰণৰ পৰ্ট্ৰেইটবিলাক আঁকি মানে ভিডিঅ' আকাৰে দি দিওঁ এইবিলাক চাব বিচাৰে তেন্তে মোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব চ' তাত গৈ পেলাই মানে আৰু যদি কোনোবাই মানে নিজৰ পৰ্ট্ৰেইট আঁকাব বিচাৰে তেনেহ'লে মোক একাউণ্টটোত মেছেজ এটা দিলেই হ'ল আগত গৈ আছে একেবাৰে আগত গৈ আছে কি আছিলে কৃষ্ণ বাৰু ৰাহুল গৈ আছে আগত তাৰপিছত গৈ আছে সুৰজিৎ আৰু অমন তাৰপিছত একে লাষ্টত আমি এয়া আমাৰ এইফালে দেখিবলৈ পাইছে আমাৰ ৰাইডাৰৰ পৰা চশমা মিলিলে যে প্ৰায় আমাৰ মুখত দেখা যায় আমাৰ ৰাইডাৰৰ পৰা চশমা মিলিলে যে এয়া আমি এতিয়া গৈ গৈ আছোঁ চাই যাওঁ এইফালে ক'ত যায় গান্ধী ফিল্ডলৈ যাব চাগে খেলি আছে
Hello guys. Guys, today I'm in Morigao. I mean, Morigao town. I'm in Palui. Red light. Go helmet, ready, Duma. Today is fine. So, stay at home. I'm going to go. So, ভালে খালি মানে ইবলা রাস্তা বরে ইবলা যাবল মানে এরো সব ট্রাইবাল কিবা রেস মানে ডিসি অফিস মানে এফালে আহি মানে রাস্তাতে কিবাটা ভাল লাগে এফালে যাও না এফালে গইলো মা হাই না দেই লেফট সাইডে আমি ইরা লেফট সাইডে মানে গইলো ও মাই গড ফুল জবা সাবে ও মাই গড এখনি মজা লাগিছে এরা মানে এটা আমি ফটো চকাম ইয়া সব দুনিয়া গজল দুনিয়া লাগিছে সো এটা ফটো শট লক হো সো লক মাই আছো আকো কেনে বা গজ বা দেখি মজা ল মই ল আই শুনো মই ফলে তোমাক মানে মই হাই কব দিলো তুমি মানে মোবাইল লৈ নে ঘুরাই না হাই বলি কৈছা কি হব এ গৌরব এ ফলে ফটো চক কৈছে হব হব এ ঘা খাবল নবা গৌরব ঘা খাবল নবা গৌরব আবিছ এটা মই এখন উঠিম রেখা পেলালে হয় স্কুল হয়েছে র গৈ আছো একো ভাল মানে নালাগে তো গাইজ এটা মানে গৌরব মই আর গৌরবে মই এটা ঘরে গৈ আছো মানে সবকে বিদায় দিলো এফালে গল গৈ সব খোয়া গৈ গল গৈ এটা গৌরবে মই গৈ আছো ফুরব নাকি আজি যোন জায়গা গলো ভাল লাগিলে সঁচাই গৈ বহুত ভাল লাগিছে এই তোমাৰ মানে বৰষুণৰ বতৰ কাৰণে অকণমান মানে বস্তুখিনি কেনেকুৱা হৈ আছে জায়গা উলিয়াইছো কেনেকুৱা আকৌ মই নক্সা খুলি আছো বৰ গৰম হৈছে পূৰা গৰম হৈছে মানে প্ৰথমতে চব বেলেগ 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 ৰাস্তা গৈ আছো চব সেইখিনি দেখাৰ বাবে ৰখি দিলোঁ তাৰপৰা তাৰপৰা আৰু নগ'লোঁ আজি সন্ধিয়াও আহিছে এতিয়া আমি সেইখিনি গৈ লগাই আছো গাইজ ভিডিওটো ইমানতে শেষ কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব চ' আজিলৈ বাই বাই গৌৰৱ বাই বাই